আজিখিনিতে আমাৰ অসমবাহীৰ বাবে লৈ আনিছোঁ ডাঙৰ এটা আপডেট, কিয়নো যিসকল আমাৰ অসমবাহীয়ে পি এম কিষাণ স্বনিধি আঁচনিৰ আণ্ডাৰত কিস্তিসমূহ লাভ কৰে আৰু তেওঁলোকে 18 নম্বৰ কিস্তিৰ বাবে বহুতো অপেক্ষা কৰি আছে। এতিয়াও 18 নম্বৰ কিস্তিটো কেতিয়া দিয়া হ'ব, কিয়নো আমাৰ অসম চৰকাৰে এতিয়া এখন লিষ্ট মুকলি কৰিছে, সেই লিষ্টত যদি আপোনালোকৰ নাম নাথাকে তেন্তে লাভ নকৰিব সেই 18,000 টকাটো। সেইবাবে লিষ্টখন কেনেকৈ চেক কৰিব পাৰিব আজিৰ ভিডিঅ'টোত, তাৰ ওপৰতে প্ৰথমে আপোনালোকে লিষ্টখন চেক কৰিবলৈ এই পি এম কিষাণ স্বনিধি এই অফিচৰ পৰ্টেললৈ আহিবলৈ ভিডিঅ' ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি এই পৰ্টেললৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে এই লিংকত মানে এই পৰ্টেলত অহাৰ পিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। আপোনালোকে ইয়াৰ পৰা আপোনালোকে জাষ্ট অলপ তলৰ পৰা যাব, তলত গৈ আপোনালোকে একেবাৰে শেষত এটা অপশ্যন চাব পাব, আপোনালোকে বেনিফিচিয়াৰী লিষ্ট। আপোনালোকে জাষ্ট এই অপশ্যনটোত ক্লিক কৰিব, এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনালোকে অলপ ডিটেইল ফিল কৰিব লাগে। প্ৰথমে আপোনালোকে ইয়াত ক্লিক কৰি আপোনাৰ ষ্টেট যিটো হয় ষ্টেটটো ছিলেক্ট কৰিব লাগিব, যিহেতু আমাৰ আছামটো, আছামটো ছিলেক্ট কৰি ল'ম। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্ট যোনটো হয় ভালদৰে চাই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ আহি যাব ছাব ডিষ্ট্ৰিক্ট, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ ছাব ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ ছাব ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পিছত আপোনাৰ ব্লক, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যিটো ব্লক হয় সেই ব্লকটো ছিলেক্ট কৰি ল'ব। ব্লকটো কৰাৰ পিছত আপোনাৰ আহি যাব ভিলেজ, আপোনাৰ এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যোনটো ভিলেজ হয় ভালদৰে চাই ভিলেজটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰিব। ভিলেজটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত গেট ৰিপৰ্ট বুলি অপশ্যনটো আছে, জাষ্ট এই গেট ৰিপৰ্ট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰিছে লিষ্টখন আহি গ'ল। এতিয়া আপোনালোকে যদি এই লিষ্টত নাম থাকে তেন্তে আপোনালোকে লাভ কৰিব 18 নম্বৰ কিস্তিটো, আৰু আপোনালোকে অতি সহজ আপোনাৰ মোবাইলৰ জৰিয়তে এই লিষ্টখন চেক কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আপোনালোকৰ এই 18 নম্বৰ কিস্তিটো অক্টোবৰৰ 15 তাৰিখৰ পৰা ছেপ্টেম্বৰৰ 15 তাৰিখৰ ভিতৰত মানে ন'টিফিকেশ্যন পোৱা মতে আপোনালোকক দিয়া হ'ব বুলি জনা গৈছে। আজিলৈ ইমানতে সামৰিছোঁ, পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।